শিক্ষা বিভাগত খালী হৈ থকা শিক্ষক পদৰ সন্দৰ্ভত এখন অতি গুৰুত্বপূৰ্ণ জাননী প্ৰকাশ পাইছে। ডিপাৰ্টমেণ্ট অৱ স্কুল এডুকেশ্যনৰ ছেক্ৰেটৰীৰ তৰফৰ পৰা এলিমেণ্টেৰী এডুকেশ্যনৰ ডাইৰেক্টৰলৈ এই গুৰুত্বপূৰ্ণ নিৰ্দেশনা আহিছে যে ৰাজ্যত যিসমূহ বিদ্যালয়ত প্ৰিন্সিপাল তথা ভাইচ প্ৰিন্সিপাল তথা হেডমাষ্টাৰৰ পোষ্টসমূহ খালী হৈ আছে, এই যিসমূহ পোষ্ট সেই পোষ্টসমূহ অতি শীঘ্ৰে ফিলআপৰ ক্ষেত্ৰত তেওঁলোকৰ তৰফৰ পৰা যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিবলৈ তেওঁলোকে গুৰুত্বপূৰ্ণ জাননী প্ৰকাশ কৰিছে। ডিপাৰ্টমেণ্ট অৱ স্কুল এডুকেশ্যনৰ ছেক্ৰেটেৰী তৰফৰ পৰা এই গুৰুত্বপূৰ্ণ নিৰ্দেশনাটো আহিছে। আপোনালোকৰ লগত এই ভাল খবৰটো শ্বেয়াৰ কৰিলোঁ, ধন্যবাদ। শিক্ষা বিভাগত খালী হৈ থকা শিক্ষক পদৰ সন্দৰ্ভত এখন অতি গুৰুত্বপূৰ্ণ জাননী প্ৰকাশ পাইছে। ডিপাৰ্টমেণ্ট অৱ স্কুল এডুকেশ্যনৰ ছেক্ৰেটেৰীৰ তৰফৰ পৰা এলিমেণ্টেৰী এডুকেশ্যনৰ ডাইৰেক্টৰলৈ এই গুৰুত্বপূৰ্ণ নিৰ্দেশনা আহিছে যে ৰাজ্যত যিসমূহ বিদ্যালয়ত প্ৰিন্সিপাল তথা ভাইচ প্ৰিন্সিপাল তথা হেডমাষ্টাৰৰ পোষ্টসমূহ খালী হৈ আছে, এই যিসমূহ পোষ্ট সেই পোষ্টসমূহ অতি শীঘ্ৰে ফিলআপৰ ক্ষেত্ৰত তেওঁলোকৰ তৰফৰ পৰা যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিবলৈ তেওঁলোকে গুৰুত্বপূৰ্ণ জাননী প্ৰকাশ কৰিছে। ডিপাৰ্টমেণ্ট অৱ স্কুল এডুকেশ্যনৰ ছেক্ৰেটেৰীৰ তৰফৰ পৰা এই গুৰুত্বপূৰ্ণ নিৰ্দেশনাটো আহিছে। আপোনালোকৰ লগত এই ভাল খবৰটো শ্বেয়াৰ কৰিলোঁ, ধন্যবাদ।